হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল একজাম গুৰু আছামিজ যদি আমি চাম শিক্ষক দিৱসত অতি চমুকে এনেকৈ বাহন দিব পাৰি গতিকে আহক আহক আমি ভিডিঅ'টো প্ৰথমৰ পৰা একদম শেহলৈকে চাওঁ গতিকে বাহনটো হ'ব এনেধৰণৰ যেনেকৈ বাহনটো হ'ব এনেধৰণৰ যে মোৰ সকলো প্ৰিয় শিক্ষকক অতি শুভ ৰাতিপুৱা আৰু উষ্ম আদৰণি আজি আমি ইয়াত শিক্ষক দিৱস উৎসৱ উদযাপন কৰিবলৈ একত্ৰিত হৈছোঁ ছেপ্টেম্বৰৰ ছেপ্টেম্বৰৰ পাঁচ তাৰিখে ভাৰতৰ অন্যতম শ্ৰেষ্ঠ শিক্ষক ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন তেওঁৰ ভাৰতৰ প্ৰথম উপ ৰাষ্ট্ৰপতি আৰু এজন বিশিষ্ট পণ্ডিত আছিল শিক্ষকসকল এখন মহ মহান ৰাষ্ট্ৰৰ নিৰ্মাতা সেয়েহে শিক্ষকসকলক সদায়ে সৰ্বোচ্চ স্থানত ৰখা হয় তেওঁলোকে আমাক আমাৰ জীৱনত সৰ্বশ্ৰেষ্ঠ ব্যক্তি হ'বলৈ পথ প্ৰদৰ্শন কৰে আমাৰ গণিত শিক্ষকে কেৱল আমাক সৰল বা কঠিন সমস্যাই শিকাই নহয় কিন্তু আমাৰ জীৱনত সমস্যাৰ সন্মুখীন হোৱাৰ আত্মবিশ্বাস প্ৰদান কৰে আমাৰ ইংৰাজী আৰু আঞ্চলিক ভাষাৰ শিক্ষকসকলে কেৱল আমাক সুন্দৰ কাহিনী আৰু কবিতা শিকোৱাই নহয় কিন্তু সাহিত্যৰ মহান কৰ্মসমূহ যোগাযোগ আৰু প্ৰশংসা কৰিবলৈ শিকাত আমাক সহায় কৰে আমাৰ বিজ্ঞান শিক্ষকসকলেও আমাক কেৱল আকৰ্ষণীয় বিজ্ঞান পৰীক্ষাই নহয় কিন্তু আমাক প্ৰকৃতি প্ৰকৃতিৰ সৌন্দৰ্য আৰু প্ৰয়োগ কৰি কৰিলে কৰিলেই কেনেধৰণৰ কাম কৰে দেখুৱাই প্ৰতিজন শিক্ষকে আমাক অনুশাসন শিকায় অধ্যক্ষ বিকাশত সহায় কৰে আৰু আমাক নিজকে জনাত সহায় কৰে আমি আমাৰ জীৱনৰ বেছিভাগ সময় এই সকলো শিক্ষকৰ সৈতে অতিবাহিত কৰোঁ আৰু আমাৰ ভৱিষ্যত আৰু সুখ সুৰক্ষিত কৰাৰ বাবে আমাক জ্ঞান দিয়াৰ বাবে আমি তেওঁলোকৰ ওচৰত কৃতজ্ঞ আজি আমি শিক্ষক দিৱস উদযাপন কৰোঁ যাতে আমাৰ শিক্ষকসকলে আমাক শিকোৱা আৰু আমাক সক্ষম কৰি তুলিবলৈ প্ৰতিদিনে সন্মুখীন হোৱা অসুবিধাবোৰক সন্মান জনাব পাৰে মোৰ প্ৰিয় শিক্ষকসকলৰ সন্মুখত এই ভাষণ দিয়াটো মোৰ সন্মানৰ বিষয় এইটোৱে মোক মোৰ সহপাঠীসকলক প্ৰকাশ কৰিবলৈ আৰু আমাৰ শিক্ষকসকলৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিবলৈ অপৰিসীম আনন্দ দিয়ে আমাৰ সকলোৰে মৰম দয়া আৰু জ্ঞানৰ বাবে আপোনাক বহুত ধন্যবাদ